গোলাঘাটৰ অভিষেকৰ নেতৃত্বত যি প্ৰকৃতি সংগঠক তেখেতসকলে পূব কুমাৰ বন্ধাৰ কৃষি গোটে যি আজি প্ৰকৃতি সুৰক্ষাৰ নামত বৃক্ষৰোপণৰে আঁচনি শুভাৰম্ভ কৰিছে, এয়া সঁচাকৈ অতি এক শুভদায়ক বাৰ্তা। কাৰণ প্ৰকৃতি থাকিলেহে জীৱকুল থাকিব আৰু বৃক্ষ থাকিলেহে মানুহে উশাহ নিশাহ লোৱাত ভাৰসাম্যতা ৰক্ষা কৰিব পাৰিব। আৰু প্ৰকৃতিয়ে আমাক সেউজীয়া মন দিয়ে, প্ৰকৃতিয়ে আমাক শান্তি পৰিৱেশ দিয়ে। গতিকে এই প্ৰকৃতিৰ সেউজীয়া শান্তি পৰিৱেশৰ প্ৰতি লক্ষ্য ৰাখি এই গোটটোৱে যি শুভাৰম্ভ কৰিছে বৃক্ষৰোপণৰে, আমি তালৈ শুভেচ্ছা জনাইছোঁ আৰু গোবিন্দৰ চৰণত প্ৰাৰ্থনা জনাইছোঁ। গোবিন্দই এই অনুষ্ঠানৰ সৰ্বপ্ৰকাৰ সফলতা আনক, যে প্ৰকৃতিৰ সেইটোৱেই স্বভাৱ আৰু সেই স্বভাৱটোকে আমাকো গ্ৰহণ কৰিবলৈ কোৱা হৈছে, যে পৰোপকাৰায় বহন্তি নদ্যাহা, পৰোপকাৰায় দুধন্তি গাবহা, পৰোপকাৰায় ফলন্তি বৃক্ষহা, পৰোপকাৰায় শৰীৰ মৃতত। যে নৈখন যদি কুলু কুলু স্বৰৰে বৈ গৈছে, উদ্দেশ্য পৰোপকাৰ, কাৰণ নৈ পানী খাই প্ৰাণীয়ে প্ৰাণ ধাৰণ কৰে, স্বাদ তৃপ্তি অনুভৱ কৰে। প্ৰকৃতিৰ সমস্ত সৃষ্ট বস্তুৰে আচলতে সৃষ্টিৰ উদ্দেশ্য পৰোপকাৰ। সেইকাৰণে প্ৰকৃতিৰ কোলাতে ডাঙৰ দীঘল হোৱা মানুহকো সেই শিক্ষা দিয়া হৈছে যে পৰোপকাৰে শৰীৰ মৃতত। আমাৰ এই শৰীৰটো যদি সৃষ্টি হৈছে পৰোপকাৰৰ কাৰণে, গতিকে আজি বৃক্ষৰোপণৰ যোগেদি প্ৰকৃতিৰ এই শিক্ষা যদি আমি মানুহে প্ৰত্যেকেই ল'ব পাৰোঁ, আমাৰ মাজত অসূয়া প্ৰীতি থাকিব নোৱাৰে, আমি সকলোৱে সম্প্ৰীতিৰে বাস কৰিব পাৰিম। পুনৰবাৰ এই গোটটিলৈ আমাৰ হাৰ্দিক শুভেচ্ছা আমি জ্ঞাপন কৰিলোঁ।